ডিব্ৰুগড়ত বিধ্বংসী অগ্নিকাণ্ড। অগ্নিকাণ্ডত ভস্মীভূত 30খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান। ভস্মীভূত 5টাকৈ বাসগৃহ। নিমিষতে জ্বলি সাৰখাৰ প্ৰায় 25 কোটি টকাৰ সামগ্ৰী। পুৱতি নিশা প্ৰায় 3 বজাত ডিব্ৰুগড় নগৰৰ মাজমজিয়াত সংঘটিত হয় বিধ্বংসী অগ্নিকাণ্ড। ধাৰণা কৰা অনুসৰি জোৰ সূত্ৰপাত হয় ব্যৱসায়িক প্ৰাণকেন্দ্ৰ নতুন বজাৰৰ এখন চচমাৰ দোকানত। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে সূত্ৰপাত হোৱা জুয়ে নিমিষতে আগুৰি ধৰে অন্য ব্যৱসায়িক প্ৰতিষ্ঠানক। আৰু তাৰ পিছৰ দৃশ্য এয়া। এখন এখনকৈ ভস্মীভূত হয় প্ৰায় 30খনকৈ ব্যৱসায়িক প্ৰতিষ্ঠান। ভস্মীভূত হয় 5টাকৈ বাসগৃহ। নিমিষতে চাৰখাৰ হয় 25 কোটি টকাৰ সামগ্ৰী। কিমান দোকান আছিলে বা কিমান টকা ইতিমধ্যে অনুমান? 30-40 দোকান জ্বলি গ'ল। আহি আমি দেখিছোঁ একদম সৰু আগুনিকাণ্ড। কোনো ফায়াৰ ব্ৰিগেড 1.5 ঘণ্টা অহা নাই, এইটো স্প্ৰেড হৈ গ'ল। এইটো স্প্ৰেড হৈ চব বৰবাদ কৰি দিলে। তাৰপাছতো আমি মই বহুত ৰিকুৱেষ্ট কৰি আছিলোঁ, মোৰ এইটো ঘৰ, ইয়াত এটা মানুহ সোমাই দিলে এইটো স্প্ৰেড নহ'ব, এইফালে নাযাব আগ্নিকাণ্ড। লেকিন না, কোনো মানুহ শুনা নাই। আপোনাৰ ঘৰৰ কিবা ক্ষয় ক্ষতি হৈছে নেকি? মোৰ ঘৰ এইটো। তেখেতৰ ঘৰতে এতিয়া আগ লাগি আছে, বৰ্তমান আগটো লাগিয়ে আছে, এতিয়া এতিয়ালৈকে নুমোৱা নাই। লাগি আছে এতিয়া, জাষ্ট 1 আৱাৰ বেক দে আৰ কামিং এণ্ড মানে দে আৰ পুটিং ৱাটাৰ। জুইৰ প্ৰকোপ ইমানেই বেছি আছিল যে সেই জুই কিছু পৰিমাণে নিৰ্পাপন কৰিবলৈ সময় লাগিল 6-7 ঘণ্টাতকৈও অধিক সময়। কাষৰীয়া জিলাৰ পৰা আনিব লগা হয় কেইবাশৰো অগ্নি নিৰ্পাপক বাহিনীৰ কাৰণে। আনিবলগীয়া হয় BCPL অইল ইণ্ডিয়া এয়াৰপৰ্টৰ পৰা অগ্নি নিৰ্পাপক বাহিনীৰ অত্যাধুনিক বাহন। এতিয়া প্ৰায় জুইটো কণ্ট্ৰলত আহি গৈছে। অইলৰ ফালৰ পৰা, BCPLৰ ফালৰ পৰা আপোনালোকে আমাক যথেষ্টখিনি সহায় কৰিছে আৰু ফ'ম এক্সটিংগুইছাৰ দিয়াৰ কাৰণে ইতিমধ্যে প্ৰায় কণ্ট্ৰল হৈ আহি গৈছে আৰু কোনো হতাহতি হোৱা নাই, কেজুৱেলিটি নাই এতিয়ালৈকে। কিন্তু প্ৰায় 20খনৰ ওপৰত দোকান জ্বলি গৈছে। আমলোক BCPL চে আয়ে হুৱে, BCPL ফায়াৰ এণ্ড চেফটি চে, তো 4:15 মে হামলোগো ফায়াৰ ষ্টেট চে কল আয়া, ষ্টেট ফায়াৰ চে। উসকে বাদ তুরন্ত হমনে FT1 কো হামারা টার্ন আউট জো হ্যায় ওহাঁ সে ভেজা ক্রু কো। আবি পুরা কন্ট্রোল মে আয়া হ্যায় কি না? আবি পুরা ইস বিল্ডিং কা পুরা কন্ট্রোল মে আ গয়া হ্যায়। ও জো বন্দা হ্যায় ও ভি দেখ কে আ চুকা হ্যায়, পুরা ফায়ার বুঝা দিয়ে উপর। উল্লেখ্য যে বিহুর প্রতি লক্ষ্য রাখি গ্রাহকের ভাবে কেবাখনো ব্যবসায়িক প্রতিষ্ঠানত রাখিছিল নতুন কালেকশন। কিন্তু নিমিষতে জুয়ে সকলো ধ্বংসস্তূপত পরিণত করার পাছতে এক প্রকার যে দিকবিদিক হেরুয়াইছে ভস্মীভূত ব্যবসায়িক প্রতিষ্ঠানের ব্যবসায়ী সকলে। কিন্তু ইয়ার মাজতে অগ্নি নির্বাপক বাহিনীর বিরুদ্ধে উত্থাপিত হয়েছে গুরুতর অভিযোগ। বারম্বার খবর দিয়ার পাছতো অগ্নি নির্বাপক বাহিনীর গাড়ি প্রায় 1.5-2 ঘণ্টা পরমকৈ অহার অভিযোগ উত্থাপন করেছে ব্যবসায়ীসকলে। এতিয়া জাস্ট 1 আৱাৰ বেক দে আর কামিং এন্ড মানে দে আর পুটিং ওয়াটার। সুবে 3:30 বজে সে আগ লাগাব, আবি আকে উন লোক বুঝানে কে লিয়ে আয়া হ্যায়। ইফালে জুই নির্বাপন হওয়ার পাছতেই ঘটনাস্থলী পরিদর্শন করে স্থানীয় বিধায়ক প্রশান্ত ফুকনে। আজি যিটো ঘটনা হল, এইটো সঁচাকৈ আজি ডিব্ৰুগড়ৰ কাৰণে এটা অতি দুৰ্ভাগ্যজনক কথা, মোৰ কাৰণেতো সাংঘাতিক দুৰ্ভাগ্যজনক। ৰাতিপুৱা 4:30 বজাত মই যেতিয়া মই ফোন পালোঁ, মই গুৱাহাটীত আছিলোঁ, বিধানসভা চলি আছিলে, 4:30 বজাত যেতিয়া খবৰ পালোঁ, লগে লগে SPক ফোন কৰিলোঁ, হোমৰ গাড়ীৰ কাৰণে ফোন কৰিলোঁ, BCPLক ক'লোঁ, DCৰ লগত কথা পাতিলোঁ। আহি দেখিছোঁ ইয়াত গোটেইখিনি প্ৰায় সম্পূৰ্ণ ধ্বংসপ্ৰাপ্ত অৱস্থাত আছে। এতিয়া এই বিষয়টো লৈ পেলাই আমি আগতে দিনত আমাৰ এইটো বিষয় লৈ কি ধৰণে চিন্তা চৰ্চা কৰিব পৰা যায়, আমি কেইবাটাও কথা মেথড এডপ্ট কৰিব লাগিব, যিখিনি কথাৰে আমাৰ এই কামখিনি আগন্তুক দিনত এই জুই লগাৰ যিটো ব্যৱস্থা, এই ব্যৱস্থাটা দূৰীকৰণৰ ক্ষেত্ৰত এটা আধুনিক পদ্ধতি এটা ব্যৱস্থা কৰিব লাগিব। ডিব্ৰুগড়ৰ পৰা ভিডিঅ' জাৰ্ণেলিষ্ট ৰাহুল মণ্ডলৰ সৈতে টমাছ বুঢ়াগোহাঁই, ৰিপৰ্ট ND24। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।